দর্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। সমগ্ৰ বিশ্ববাসী এতিয়া বিশ্বকাপ ক্ৰিকেটৰ জৰত আক্ৰান্ত। কাইলৈৰ দিনটোত ছেমিফাইনেল, সমুখ সমৰত টীম ইণ্ডিয়া আৰু ইংলেণ্ড। কোনে মাৰিব শেষ হাঁহি তাক লৈ এতিয়া আৰম্ভ হৈছে উৎকণ্ঠা ক্ৰিকেট প্ৰেমীসকলৰ মাজত। এটা ডাঙৰ খবৰ জনাইছোঁ, ICC T20 বিশ্বকাপত কাইলৈ ভাৰত বনাম ইংলেণ্ডৰ মহাৰণ। ইংলেণ্ডৰ বিৰুদ্ধে দ্বিতীয়খন ছেমিফাইনেলত অৱতীৰ্ণ হ'ব ভাৰত। 8 বজাৰ লগে লগে আৰম্ভ হ'ব ক্ৰিকেট বিশ্বকাপৰ ছেমিফাইনেল মহাৰণ। ইংলেণ্ডৰ বিৰুদ্ধে প্ৰবল আত্মবিশ্বাসেৰে ক্ৰিজত নামিব টীম ইণ্ডিয়া। ICC T20 বিশ্বকাপত কাইলৈ ভাৰত ইংলেণ্ডৰ মহাৰণ, আৰু প্ৰবল আত্মবিশ্বাসেৰে টীম ইণ্ডিয়াই ইংলেণ্ডৰ বিপক্ষে নামিব যুঁজত। প্ৰথমখন ছেমিত দক্ষিণ আফ্ৰিকা বনাম আফগানিস্তান আৰু দ্বিতীয়খন ছেমিত ইংলেণ্ডৰ বিৰুদ্ধে খেলিব টীম ইণ্ডিয়াই। আৰু বৰ্তমানলৈকে অপৰাজিত হৈ পইণ্ট তালিকাৰ শীৰ্ষত আছে টীম ইণ্ডিয়া। দুৰ্দান্ত ফৰ্মত আছে ৰোহিত, বুমৰাহ, সূৰ্যকুমাৰ যাদৱ, হাৰ্দিক পাণ্ডিয়া, ঋষভ পন্থ। ইতিমধ্যে এইসকল টীম ইণ্ডিয়াৰ দুৰ্দান্ত খেলুৱৈৰ ফৰ্ম এতিয়া দুৰ্দান্ত হৈ থকাৰ খবৰ। অপেনিঙত ব্যৰ্থ বিৰাট কোহলি কিছু চিন্তাৰ কাৰণ ভাৰতৰ বাবে হৈ পৰিছে। শেহতীয়া কেইবাখনো মেচত অপেনাৰ হিচাপে আছে বিৰাট কোহলি, আৰু তেনে পৰিপ্ৰেক্ষিতত এতিয়া কিছু চিন্তিত হৈ পৰিছে বিৰাট কোহলি। ছেমিফাইনেলৰ বাবে ভাৰতক আপুনিও জনাব পাৰে শুভেচ্ছা। আপোনাৰ মতে কোন দুটা দলে খেলিব ফাইনেল মেচ? ফাইনেল মহাৰণত কোন দুটা দল সমুখ সমৰত থাকিব আপুনিও জনাব পাৰে কমেণ্ট যোগে। কাইলৈ অনুষ্ঠিত হ'ব T20 বিশ্বকাপৰ ছেমিফাইনেল। দুখনকৈ ছেমিফাইনেল কাইলৈ দিনটোতে অনুষ্ঠিত হ'ব। প্ৰথমখন ছেমিত দক্ষিণ আফ্ৰিকা বনাম আফগানিস্তান, আৰু দ্বিতীয়খন ছেমিত ইংলেণ্ডৰ বিৰুদ্ধে খেলিব ভাৰতে। বৰ্তমানলৈ অপৰাজিত হৈ পইণ্ট তালিকাৰ শীৰ্ষত আছে ভাৰত। দুৰ্দান্ত ফৰ্মত আছে ৰোহিত শৰ্মা, বুমৰাহ, সূৰ্যকুমাৰ যাদৱ, হাৰ্দিক পাণ্ডিয়া, ঋষভ পন্থ। আৰু অপেনিঙত ইতিমধ্যে ব্যৰ্থ বিৰাট কোহলি কিছু চিন্তাৰ কাৰণ হৈ পৰিছে এতিয়া বিৰাট কোহলিৰ বাবে। ছেমিফাইনেলৰ বাবে ভাৰতক আপুনিও জনাব পাৰে শুভেচ্ছা। ইয়াৰ পূৰ্বতে দেখিবলৈ পোৱা গৈছিল শেষৰবাৰৰ বাবে দুয়োটা দলে এই টুৰ্ণামেণ্টৰ ছেমিফাইনেলত মুখামুখি হৈছিল যোৱাটো বৰ্ষত। 2022 চনত ভাৰতক 10 উইকেটত চূৰ্ণ বিচূৰ্ণ কৰিছিল ইংলেণ্ডে, আৰু তেনে পৰিপ্ৰেক্ষিতত 2022 চনৰ প্ৰতিশোধ পূৰণৰ সুযোগ আহি পৰিছে টীম ইণ্ডিয়াৰ হাতত। কাইলৈৰ দিনটোত ইংলেণ্ডক প্ৰতিশোধ ল'ব নেকি ভাৰতে, তাক লৈও এতিয়া জল্পনা কল্পনা ক্ৰিকেট প্ৰেমীৰ মাজত। 10 উইকেটত পৰাস্ত কৰিছিল যোৱাটো বৰ্ষত। আৰু বৰ্তমান সময়ত এই সমগ্ৰ শৃংখলাটোত অপৰাজিত হৈ আছে ভাৰত। ৰোহিত শৰ্মা আৰু তেওঁৰ দলটোক শক্তিশালী কৰি প্ৰতিশোধ ল'বলৈ ইতিমধ্যে ৰোহিত শৰ্মা বাহিনী সাজু হৈ উঠা পৰিলক্ষিত হৈছে। 10 উইকেটত ইয়াৰ পূৰ্বে T20 বিশ্বকাপৰ ছেমিফাইনেলত ইংলেণ্ডে পৰাস্ত কৰিছিল ভাৰতক, আৰু তাৰে পুতক তুলিব নেকি কাইলৈৰ দিনটোত টীম ইণ্ডিয়াই, তাক লৈ এতিয়া ক্ৰিকেট প্ৰেমীৰ মাজত জল্পনা কল্পনা আৰম্ভ হৈছে। কাইলৈৰ দিনটোত 8 বজাৰ লগে লগে আৰম্ভ হ'ব মহাৰণ। ICC T20 বিশ্বকাপত কাইলৈ ভাৰত বনাম ইংলেণ্ডৰ মহাৰণ। কাইলৈৰ দিনটোতে বিশ্বকাপ T20ৰ দুখনকৈ ছেমিফাইনেল মেচ অনুষ্ঠিত হ'ব। প্ৰথমখন মেচ অনুষ্ঠিত হ'ব আফগানিস্তান আৰু আফ্ৰিকাৰ লগত, দক্ষিণ আফ্ৰিকাৰ লগত আফগানিস্তানে সমুখ সমৰত যুঁজিব কাইলৈ প্ৰথমখন ছেমিফাইনেলত, আৰু দ্বিতীয়খন ছেমিফাইনেলত থাকিব ভাৰত বনাম ইংলেণ্ড। ইয়াৰ পূৰ্বে 2022 চনত ভাৰতক ছেমিফাইনেলত পৰাস্ত কৰিছিল ইংলেণ্ডে, 10 উইকেটত ভাৰত পৰাস্ত হৈছিল, আৰু তাৰেই পুতক তুলিবলৈ এতিয়া ৰোহিত বাহিনী সাজু হৈ আছে। তাৰ পৰাজয়ৰ প্ৰতিশোধ ল'ব নেকি ভাৰতে, তাক লৈ এতিয়া জল্পনা কল্পনা আৰম্ভ হৈছে বিশ্ববাসীৰ ক্ৰিকেট প্ৰেমীৰ মাজত। কাইলৈ ছেমিফাইনেল, সমুখ সমৰত ভাৰত আৰু ইংলেণ্ড, আৰু তাক লৈ এতিয়া ক্ৰিকেট প্ৰেমীৰ মাজত জল্পনা কল্পনা। আৰু দ্বিতীয়খন মেচত থাকিব ইংলেণ্ড আৰু ভাৰত, আৰু প্ৰথমখন মেচত থাকিব দক্ষিণ আফ্ৰিকা বনাম আফগানিস্তান। আৰু এই সমগ্ৰ শৃংখলাটোত বৰ্তমানলৈ অপৰাজিত হৈ আছে ভাৰত, যাৰ ফলশ্ৰুতিত ভাৰত আছে এতিয়া পইণ্ট তালিকাৰ শীৰ্ষত। দুৰ্দান্ত ফৰ্মত আছে ৰোহিত শৰ্মা, বুমৰাহ, সূৰ্যকুমাৰ যাদৱ, হাৰ্দিক পাণ্ডিয়া, ঋষভ পন্থ। আৰু ৰোহিত বাহিনীৰ ইংলেণ্ডৰ বিৰুদ্ধে কাইলৈৰ দিনটোত আক্ৰমণাত্মক হৈ উঠাৰ সম্ভাৱনীয়তাই প্ৰকট হৈ উঠিছে। 2022 বৰ্ষৰ প্ৰতিশোধ পূৰণত সফল হ'বনে টীম ইণ্ডিয়া, তাক লৈ এতিয়া চলিছে জল্পনা কল্পনা। টীম ইণ্ডিয়াক আপুনিও জনাব পাৰে শুভেচ্ছা। টাইমমেটৰ কমেণ্ট ছেকশ্যনত আপুনি দিব পাৰিব মন্তব্য। টাইমমেটৰ পোনপটীয়া সম্প্ৰচাৰৰ মাজতে আমি আপোনাৰ কমেণ্ট পঢ়ি শুনাম। কাইলৈৰ দিনটোত ছেমিফাইনেলত
অবতীর্ণ হব ভারত আর ইংল্যান্ড দুখনক সেমি ফাইনাল কালি দিনটিতে অনুষ্ঠিত হব দক্ষিণ আফ্রিকা বনাম আফগানিস্তান আর সমান্তরালক দ্বিতীয় সেমি ফাইনেলত ইংল্যান্ড বনাম ভারত আর ভারতে প্রতিশোধ পরায়ণ হয়ে উঠব নাকি আক্রমণাত্মক হব নাকি তাক লো এটা চলিছে জল্পনা কল্পনা। সেমি ফাইনেলত ইয়ার পূর্বে পরাস্ত করেছিল ভারতক ইংল্যান্ডে আর সেই পরাজয় বরণ করার পাছত কাইলের দিনট প্রতিশোধ লওয়ার এক সুযোগ টিম ইন্ডিয়ার হাতত আর টিম ইন্ডিয়ায় ইংল্যান্ডক পরাস্ত করে প্রতিশোধ পরায়ণ হয়ে আক্রমণাত্মক ব্যাটিং বলিং প্রদর্শন করব নাকি তাক লো এটা চলছে জল্পনা কল্পনা। রোহিত বাহিনী ইতিমধ্যে হয়ে আছে আত্মবিশ্বাসী, এই পর্যন্ত অপরাজিতভাবে পয়েন্ট তালিকার শীর্ষত আছে রোহিত বাহিনী। কাইলের দিনট যদিহে বরষুণ হয় খেল অনুষ্ঠিত নহয় তথাপিও ভারতে ফাইনেললৈ যোগ্যতা অর্জন করব, পুনপটিয়াকৈ ফাইনেললৈ যোগ্যতা অর্জন করব ভারতে যদিহে খেল অনুষ্ঠিত নহয় বরষুণের বাবে। কাইলৈ সেমিফাইনেলত সমুখ সমরত ভারত আর ইংল্যান্ড আর সমগ্র ক্রিকেট ম্যাচখনক লৈ সমগ্র বিশ্ববাসী ক্রিকেট প্রেমীর মাজত এতিয়া উৎকণ্ঠা দেখিবলৈ পোৱা গৈছে। আর আপনিও জনাও শুভেচ্ছা টিম ইন্ডিয়ার বাবে, আপনিও কমেন্ট সেকশনত লিখিব পারে টিম ইন্ডিয়ার বিজয় কামনা করব পারে। টাইমিটর পুনপটিয়া সম্প্রচারত আমি পড়ি শুনাম আপনার মন্তব্য। বিভিন্নজনে ইতিমধ্যে টাইমিটর পুনপটিয়া সম্প্রচারৰ কমেন্ট সেকশনত ইতিমধ্যে মন্তব্য প্রকাশ করা পরিলক্ষিত হয়েছে। সৈফুল ইসলামে কৈছে ভারত আর আফগানিস্তানে ফাইনেল খেলিব, আসিরুদ্দিন তালুকদারে ইন্ডিয়া জিকিব বলে উল্লেখ করেছে, সাবির আহমেদে ইন্ডিয়া জিকিব বলে উল্লেখ করেছে, আব্দুল রফিকে ইন্ডিয়া জিকিব বলে উল্লেখ করেছে, শহীদুল ইসলামে 100% বরষুণ পড়ব বলে উল্লেখ করেছে। ইতিমধ্যে আমি উল্লেখ করেছো বরষুণ পড়লেও ভারতে ফাইনেললৈ যোগ্যতা অর্জন করব। পবিত্র রাভায় উল্লেখ করেছে ইটস রিভেঞ্জ টাইম, ইংল্যান্ডে ইয়ার পূর্বে সেমি ফাইনেলত ভারতক করেছিল পরাস্ত আর ভারতক পরাস্ত করা ইংল্যান্ডক প্রতিশোধ লব নাকি টিম ইন্ডিয়ায় তাক লো এটা ক্রিকেট প্রেমীর মাজত চলছে জল্পনা কল্পনা। কাইলের দিনট দুখনক সেমি ফাইনেল কোনে খেলিব ফাইনেল ম্যাচ তাক লো এটা জল্পনা কল্পনা আরম্ভ হয়েছে, গুণাগথা আরম্ভ হওয়া পরিলক্ষিত হয়েছে। আফগানিস্তান বনাম দক্ষিণ আফ্রিকা যুন্টু দলে জয়ী হয় সেই দলটোই ফাইনেলৰ বাবে যোগ্যতা অর্জন করব। আর দ্বিতীয় সেমি ফাইনেলত আছে ভারত বনাম ইংল্যান্ড, আর ভারত বনাম ইংল্যান্ডে ভারত বনাম ইংল্যান্ডের মাজর এই যুঁজখন আকর্ষণীয় হয়ে উঠিছে, সমগ্র বিশ্ববাসীর দৃষ্টি নিবদ্ধ হয়ে আছে এই ম্যাচখনের উপর। কাইলের দিনট কোনে মারিব শেষ কাহি তাক লো এটা চলি আছে জল্পনা কল্পনা।